হলে আমার ইডলি হেয়া দেখিছ না কিমান ধুনিয়া ধুনিয়া ইডলি হৈ আছে এতিয়া মই বিলাহীৰ চাটনিটো বনাও তাকে কইলো আপোনাক দেখাও অকণমান কেনেকে মই বনাব লৈছো বিলাহী চাটনিটো গতিকে আহক চাওঁ এইফালে মই এখন কেৰাহী ললো আৰু তাতে দিব লৈছো নহৰু গোটা নহৰু এয়া মই দিব লৈছো গোটা নহৰু আৰু লগতে দিম কেইটামান শুকান জলকীয়া আৰু এইফালে মই পিঁয়াজ কাটি লৈছো আৰু তাতে দিম সৰিয়হ কলা সৰিয়হ এয়া মই কলা সৰিয়হ দিছোঁ বেছি নহয় আধা চামুচমান দিছোঁ সৰু চামুচেৰে আৰু আপুনি যদি আপোনাৰ ঘৰত নৰসিং আছে নৰসিঙো দি দিব পাৰে আজি মোৰ নৰসিং নাই গতিকে নৰসিং নথকাকৈ বনাইছোঁ এতিয়া তাতে দিম নিমখ নিমখ পাছত দিলেও আপুনি দিব পাৰে মই কিন্তু আগতে দি দিছোঁ তাৰ কাৰণটো হ'ল পিঁয়াজখিনি জলদি সিজে তেতিয়া মানে এতিয়া ভালদৰে ভাজি ল'ব ইয়াত নৰসিং পাত দুখিলামান দিলে বেছি ভাল লাগে আজি আকৌ নৰসিং পাত নাই মানে শেষ হ'ল গতিকে সেইবুলি আৰু নাখাম নেকি নহয়নে গতিকে নৰসিং পাত নোহোৱাকৈ খাইছোঁ তেতিয়াও ভাল লাগে আৰু নৰসিং পাত দিলে অলপ বেছি ভাল লাগে এতিয়া তাতে দিম অকণমান হালধি এই ধৰণৰ চাটনিখন খাই খুব ভাল লাগে যিকোনো ৰুটিৰ লগতে হওক ভাতৰ লগতে হওক আজি পিছে মই ইডলিৰ লগত খাবলৈ বনাইছোঁ আপুনি এই চাটনিখন নিশাও কৰি বনাব পাৰে যদি অকণমান গুড় বা চেনি দি দিয়ে সেয়াও খাই খুব ভাল লাগে আজি মই অকণমান গুড় দিম বা অকণমান মিঠা কৰিম চাওক এতিয়া তাতে দিব লৈছোঁ দুটা বিলাহী কাটি লৈছোঁ এইফালে বিলাহী দি দিলোঁ আৰু খুব ধুনীয়াকৈ ভাজি ল'ব ভজাৰ পিছত আপুনি মিক্সিত দিলেও দিব পাৰে মিক্সিত দি দিব মিক্সিত দিলে বেছি ভাল হয় বেছি ধুনীয়াকৈ টেষ্ট ওলাই যায় ভাল লাগে কাৰণ যিহেতু মই গোটা জলকীয়া ডাঙৰ ডাঙৰকৈ দি দিছোঁ যদি আপুনি শুকান জলকীয়া গুড়ি দিয়ে তেতিয়া আপোনাৰ মিক্সিত নিদিলেও হ'ব এতিয়া ঢাকোনখন লগাই অলপ সময় ভাজিম আৰু চাওকচোন আমাৰ বিলাহীখিনি মই যিহেতু ডাঙৰ ডাঙৰকৈ কাটিলোঁ গতিকে অকণমান টাইম লাগিছে যদি আপুনি সৰু সৰুকৈ কাটে বেছি সোনকাল হয় এইফালে আমাৰ ইডলি হৈ গ'ল এয়া চাওক ইডলি হৈ গ'ল অলপ ঠাণ্ডা হ'লে উলিয়াম আৰু গৰমে গৰমে উলিয়ালে কি হয় অকণমান ইডলিটো মিহিকৈ নোলায় গতিকে অকণমান ঠাণ্ডা হ'লে উলিয়াম এইফালে আমাৰ বিলাহী ভাজিখিনি হৈ গৈছে খুব ধুনীয়াকৈ ভাজ খালে এতিয়া মই তাতে দিব লৈছোঁ অকণমান তেতেলি দিছোঁ আৰু তাতে দিম অকণমান গুড় এয়া এটুকুৰা গুড় দি দিছোঁ আৰু অকণমান গুড় দি দিছোঁ এতিয়া তাতে দিম আপুনি এতিয়া কেঁচা জলকীয়াও দিব পাৰে নহ'লে বা শুকান জলকীয়াও দিব পাৰে শুকান জলকীয়াৰ গুড়ি মই অকণমান পাউডাৰ দি দিছোঁ জলবা টেঙা মিঠা আটাইখিনি হ'ব লাগে তেতিয়া খাই ভাল লাগে মানে একদম জলা অলপ অলপ মিঠা অলপ অলপ টেঙা আটাইখিনি হ'লে মই ভাল পাওঁ এতিয়া মই গেছ অফ কৰি দিম আৰু ঠাণ্ডা হ'লে মানে মই ধুনীয়াকৈ মিক্সিত পিচি লওঁ এইফালে আমাৰ ইডলি হ'ল এতিয়া অলপ ঠাণ্ডা হ'ল আহা আমি ইডলি উলিয়াম আহা কিয় গুচি গ'লা যে আহা দিম আহা আহা লোৱা কোনটো টেষ্ট কৰিবা আহা কোনটো লাগিব টেষ্ট কৰিবলৈ সেইটো লাগিব ঠিক আছে দেই সেইটো লাগিব অ'কে তো মোৰ ছোৱালীয়ে খাওঁ খাওঁ কৰি আছে তাইক ভোক লাগিছে সেয়া সেয়া দেখিছে বহুত ছফ্ট হয় বহুত কোমল হয় এতিয়া লোৱা খাই কেনেকুৱা লাগিছে ক'বা হা
এফালে আমাৰ ইডলি ৰেডি হ'ল ইয়াত দেখিছে খুব ধুনীয়া হৈছে মই আপোনাক দেখাই দিছোঁ কিমান সফট হৈছে এয়া চাওক একেবাৰে সফট মানে খুব ধুনীয়া হৈছে এতিয়া আমি আহক চাটনিখিনি বনাই লওঁ এইখিনি চাটনিখিনি মই বিলাহী ভাজিখিনি মই ভৰাই ল'লোঁ মিক্সাৰ গ্ৰাইণ্ডাৰত এতিয়া পিচি ল'ম আমাৰ হৈ যাব চাওক খুব ধুনীয়া হৈছে এতিয়া বাটিত উলিয়াই ল'ম এয়া চাওক আমাৰ বিলাহীৰ চাটনি খুব ধুনীয়াকৈ ৰেডি হ'ল আৰু খাবলৈ খুব ধুনীয়া হৈছে যিহেতু মই অকণমান টেষ্ট কৰি চালোঁৱেই অলপমান মিঠা অলপমান জ্বলা অলপমান টেঙা মানে খুব ধুনীয়া এটা সোৱাদ হৈছে আৰু আপুনি এই ধৰণৰ চাটনি আপুনি ভাতৰ লগত ৰুটিৰ লগত পুৰিৰ লগত নাইবা ইডলিৰ লগত এতিয়া মই যিহেতু ইডলিৰ লগত খাবলৈ লৈছোঁ যিকোনো মানে ব্ৰেডৰ লগতো আপুনি গৰম কৰি ব্ৰেড গৰম কৰি হেকি লৈ আপুনি খাব পাৰে গতিকে এই ধৰণে বনাই চাবচোন খুব ভাল লাগে আৰু খাই খুব ভাল পাব গতিকে আশা ৰাখিলোঁ আজি এই ভিডিঅ'টোত নিশ্চয় আপুনি চাই ভাল পালে যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্টছ কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ওচৰতে থকা বেল আইকনটোও দবাই দিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি এটা আপোনাক লগ পাম নমস্কাৰ।